Hello everyone, welcome to Exam Cracker. আজি আমি ডিসকাস কৰিম আমাৰ 500 MCQ সিৰিজৰ পাৰ্ট 5. অলৰেডি আমি 102 কোৱেশ্যনলৈকে ডিসকাস কৰিলো. যদি কোনোবাই সেইখিনি লেসন চোৱা নাই তেতিয়াহলে অতি সোনকালে চাই লওক বিকজ দিস কোৱেশ্যনছ আৰ ভেৰি ইম্পৰ্টেন্ট ফৰ your Assam TET exam. আৰু দেৰি নকৰো আমি ভিডিঅটো আৰম্ভ কৰো. Question number 103. So question number 103 ase who among the following popular personalities was never a chief minister of India. So তলৰ এনেকুৱা কোনজন ব্যক্তিয়ে আমাৰ স্বাধীন অসমৰ চিফ মিনিষ্টাৰ বা মুখ্যমন্ত্ৰী হোৱা নাই. So এই শুদ্ধ উত্তৰটো হ'ব আমাৰ স্যাৰ মোহাম্মদ সাদুল্লাহ. স্যাৰ মোহাম্মদ সাদুল্লাহ হ'ব আমাৰ শুদ্ধ উত্তৰ. আৰু স্যাৰ বাকি গোটেই কেইজন আমাৰ স্বাধীন অসমৰ চিফ মিনিষ্টাৰ হৈছিলে গোপীনাথ বৰদলৈ, বিষ্ণুৰাম মেধি, বিমলা প্ৰসাদ চলিহা, কিন্তু মোহাম্মদ সাদুল্লাহ আমাৰ স্বাধীন অসমৰ চিফ মিনিষ্টাৰ হোৱা নাছিলে. Question number 104. First Assam Legislative Council was created in which year? So Assam Legislative Council কেতিয়া ফৰ্ম হৈছিলে? 1913 চনত ফৰ্ম হৈছিলে. Question number 105. The first state to ratify central government GST bill. Central government GST bill কোনখন ষ্টেটে প্ৰথমতে আনিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অসম. Question number 106. Which schedule of Indian Constitution deals with administrative provision of tribal areas in Assam, Meghalaya, Tripura and Mizoram? So, তলৰ কোনটো schedule আমাৰ ভাৰতৰ সংবিধানৰ কোনটো অনুসূচীত অসম, মেঘালয়, ত্ৰিপুৰা আৰু মিজোৰামৰ কাৰণে এক্সট্ৰা এডমিনিষ্ট্ৰেটিভ প্ৰভিজন লিখা আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 6. আপোনালোকে মোক কিমান নম্বৰ পালে তলত কমেন্ট সেকশনত জনাবৰ কাৰণে নাপাহৰিব. Question number 107. Which article of Indian Constitution has special provision with respect to state of Assam? আৰু আমাৰ অসম ৰাজ্যখনৰ কথা কোনটো আৰ্টিকুলত উল্লেখ আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰ্টিকুল 371B. আৰু আৰ্টিকুল 371ত কি লিখা আছে আপোনালোকে মোক কওক. এখন ষ্টেটৰ কাৰণে লিখা আছে স্পেশাল প্ৰভিজন হ'ব লাগে বুলি. কোনখন ষ্টেটৰ কাৰণে লিখা আছে? Question number 109. The Constitution of India adopted. ভাৰতৰ সংবিধানখন কেতিয়া গ্ৰহণ কৰা হৈছিল? 26 নৱেম্বৰ 1949, 26 জানুৱাৰী 1950 আৰু 15 আগষ্ট 1950. শুদ্ধটো হ'ব 26 নৱেম্বৰ 1949. 110. Who among the following is not appointed by president? আমাৰ ৰাষ্ট্ৰপতিয়ে তলৰ কোনজনক এপইণ্ট কৰিব নোৱাৰে? চেয়াৰমেন অফ UPSC, গভৰ্ণমেণ্ট অফ ষ্টেট, জাজেছ অফ দ্য হাই কোৰ্ট, ভাইচ প্ৰেচিডেণ্ট. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভাইচ প্ৰেচিডেণ্টক তেওঁ এপইণ্ট কৰিব নোৱাৰে. Question number 112. The idea of fundamental duties derived from. আমাৰ ফাণ্ডামেণ্টেল যিখিনি ডিউটি আছে, মৌলিক কৰ্তব্যসমূহ, অধিকাৰৰ কথা কোৱা নাই, মৌলিক কৰ্তব্যসমূহ কোনখনৰ পৰা মানে তাৰ কনচেপ্টটো আনিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰাছিয়া. Question number 113. Minimum age to qualify presidential post. প্ৰেচিডেণ্ট হ'বৰ কাৰণে মিনিমাম কিমান ইয়াৰ্ছৰ দৰকাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 35 years. Question number 114. The constitutional amendment which made Sikkim a state of India. So, ভাৰতৰ যে ছিকিমৰ এখন ৰাজ্য হয় কোনখন এমেণ্ডমেণ্টত ইয়াত উল্লেখ আছে? ইয়াৰ শুদ্ধটো হ'ব এমেণ্ডমেণ্ট 35. The chief election commissioner can be removed by. ইয়াৰ শুদ্ধটো কি হ'ব? চিফ ইলেকশ্যন কমিশনাৰ কোনে ৰিমুভ কৰিব পাৰে? পাৰ্লিয়ামেণ্টে. Question number 116. The 7th schedule consists of. 7th schedule কিহৰ কথা কৈছে? The list of subjectৰ কথা কৈছে. 117. Government tries to follow directive principle. আমাৰ যে ডাইৰেক্টিভ প্ৰিন্সিপলখিনি আছে, আমাৰ নিৰ্দেশাত্মক নীতি যাক কোৱা হয়, এই নিৰ্দেশাত্মক নীতি কিহৰ কাৰণে বনোৱা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? They represent the demand and aspirant of the people. এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ. আমাৰ জনসাধাৰণৰ যিমানখিনি ডিমাণ্ড আছে সেই ডিমাণ্ডসমূহ পূৰাবৰ কাৰণে আমাৰ নিৰ্দেশাত্মক নীতিবিলাক গঠন কৰা হৈছে. 118. Which of the following is not a state subject? আমাৰ ৰাজ্যৰ লিষ্টৰ কোনটো এটা সাবজেক্ট নহয় বুলি কৈছে? ইয়াৰ শুদ্ধটো হ'ব অডিটছ এণ্ড একাউণ্ট. 119 নম্বৰ কুৱেশ্যন. হাউ মেনি ষ্টেট ইন ইণ্ডিয়ান টেৰিটৰী? ইয়াৰ উত্তৰটো আপোনালোকে মোক দিয়ক যে আমাৰ ইণ্ডিয়ান টেৰিটৰীত কেইখন ৰাজ্য আছে?
আপোনালোকে জানে ৰিসেন্টলি জম্মু এণ্ড কাশ্মীৰ লাডাখ দুখন ইউনিয়ন টেৰিটৰিজ হৈছে ইয়াৰ পাছত ইণ্ডিয়ান টেৰিটৰিত কেইখন ষ্টেট হ'ল ইয়াৰ শুদ্ধ উত্তৰটো মোৰ কমেণ্ট ছেকশ্যনত দিবৰ কাৰণে নাপাহৰিব 120 Which of the following is not a union territory? তলৰ কোনখন আমাৰ কেন্দ্ৰীয় শাসিত অঞ্চল নহয় বুলি সুধিছে is not দিল্লী হয় পুডুচেৰী হয় জম্মু এণ্ড কাশ্মীৰ হয় ৰিসেন্টলি গুজৰাট চণ্ডীগড় হয় গুজৰাট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 121 The concept of Supreme Court in India derived from আমাৰ সুপ্ৰিম কোৰ্ট যে থাকিব লাগে ভাৰতত এই কনসেপ্টটো কোনখন দেশৰ পৰা লোৱা হৈছে ইউনাইটেড ষ্টেট ৰাছিয়া ব্ৰিটিছ জাৰ্মানীৰ শুদ্ধ উত্তৰটো হ'ব ইউনাইটেড ষ্টেট Question number 122 right to education belongs to আপোনালোকে জানে right to education বুলি এক্সট্ৰা এটা ৰাইটস আছিল কিন্তু right to education আমাৰ right to freedomত ইনক্লুড কৰা হৈছে Fundamental rights belongs to fundamental rights কৰ পৰা কৈলৈকে আছে আৰ্টিকল 14 পৰা 35 আৰ্টিকল 14 পৰা 32 আৰ্টিকল 12 পৰা 35 ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সি আৰ্টিকল 12 to 35 কিছুমানে ভুল কৰে 14 পৰা 35 দিয়ে বিকজ 14 টোত মানে আমাৰ ৰাইট টু ইকুৱেলিটি কথা আৰম্ভ হৈছে কাৰণে 14 বুলি ভাবে কিন্তু আসল কথাটো হৈছে উত্তৰটো হৈছে 12 to 35 Question number 124 right to property includes in 300A term S এটা right to property যেহেতু প্ৰথমতে fundamental right আছিল বৰ্তমান এই right to property কি rights বুলি কোৱা হয় এটো হৈছে legal rights Question number 125 in which part of Indian constitutions the directive principle of the state policy are mentioned এটা নিৰ্দেশাত্মক নীতিবিলাক কোনটো পাৰ্টত উল্লেখ আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব part 4 126 The directive principle have been taken from the constitution of কোনখন কনস্টিটিউশনৰ পৰা নিৰ্দেশাত্মক নীতিবিলাকৰ ধাৰণাটো লোৱা হৈছে ব্ৰিটেইন কানাডা আমেৰিকা আয়াৰলেণ্ড ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আয়াৰলেণ্ড Which of the following is mismatched কোনটো ইয়াৰ লগত অমিল Article 40 the formation of village panchayat Article 40 আমাৰ village panchayatৰ কথা কৈছে এটো সম্পূৰ্ণভাৱে শুদ্ধ হয় Article 44 ত কৈছে Uniform Civil Code Article 41 Organization of Agriculture and Animal Husbandry Article 39 Good Justice and Free Legal Education ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আমাৰ যে Article 41 এ কোৱা নাই যে Organization of Agriculture আৰু Animal Husbandry কথা কোৱা নাই ই কৈছে আমাৰ right to work আৰু educationৰ কথা কৈছে কাম কৰাৰ অধিকাৰৰ কথা কৈছিলে Question number 128 the element of directive principle of state policy are explained in the article directive principle to কোনখন আৰ্টিকুলত উল্লেখ আছে ইয়া শুদ্ধ উত্তৰটো হ'ব এ আৰ্টিকল 36 ৰ পৰা 51 লৈকে নিৰ্দেশাত্মক নীতিৰ কথা কৈছে 35 ত আমাৰ ফান্ডামেন্টাল ৰাইটছৰ আৰ্টিকল শেষ হয় আৰু 36 ৰ পৰা ডাইৰেক্টিভ প্ৰিন্সিপল আৰম্ভ হয় Question number 129 When fundamental duties were added to Constitution of India, fundamental duties কেতিয়া আমাৰ constitutionত অন্তৰ্ভুক্ত কৰা হৈছিল শুদ্ধ উত্তৰটো হ'ব 1976 Question number 130 At present how many fundamental duties are in the Constitution of India কেইটা আমাৰ Constitution of India ত fundamental duties আছে ইয়া শুদ্ধ উত্তৰ হ'ব 11টা আছে আৰু একদম শেষৰটো কি যে আমাৰ অভিভাৱকসকলে বা পিতৃ মাতৃয়ে যে নিজৰ 6 পৰা 14 বছৰীয়া শিশুসকলক তেওঁলোকৰ শিক্ষা প্ৰদান কৰিব লাগে সেইটো কথা 11 নম্বৰ উল্লেখ আছে Question number 131 In the Indian Constitution fundamental duties are given in which article so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব article 51A so fundamental duty Indian Constitution কোনটো আৰ্টিকুলত কোৱা হৈছে 51A পৰা কোৱা হৈছে মনত ৰাখিব ডাইৰেক্টিভ প্ৰিন্সিপল কোড ফান্ডামেন্টাল ৰাইটস কেতিয়া পৰা আৰু ফান্ডামেন্টাল ডিউটি কেতিয়া পৰা এইখিনি বহুত ইম্পৰ্টেন্ট হয় 132 Which of the following act lead to the introduction of dual system of government in India ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Pitch India Act 1784 Pitch India Actত আমাৰ কি কৈছিলে যে গভৰ্ণমেণ্টত দুই খলপীয়া চৰকাৰ থাকিব লাগে তাৰ কথা উল্লেখ আছে Question number 133 Which of the following act ensured the establishment of the Supreme Court in India কোনখন এক্টত কোৱা হৈছিল যে আমাৰ ভাৰতত এখন সুপ্ৰিম কোৰ্ট থাকিব লাগে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Regulating Act 1773 এই গুটেখিনি আপোনালোকৰ Pitch India Act Regulating Act এই গুটেখিনি আপোনালোকৰ SSC সিলেবাসত ইনক্লুড আছে
Question number 134. Which of the following act of India ensured the partition of India? যে আমাৰ ইণ্ডিয়া যে পাৰ্টিশ্যন হৈছিলে সেইটো কোনখন এক্টৰ কথা এক্টত হৈছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 মনত ৰাখিব এইটো বংগভংগ হৈছিলে এইখিনি কথা মনত ৰাখিব বোলে পাৰ্টিশ্যন অফ ইণ্ডিয়া কুৱেশ্যন নম্বৰ 135 হু ষ্টাৰ্টেড নন কৰ্পৰেশ্যন মুভমেণ্ট ডিউৰিং দ্য ব্ৰিটিছ ইণ্ডিয়া নন কৰ্পৰেশ্যন মুভমেণ্ট কোনে আৰম্ভ কৰিছিলে সকলোৱে জানে মহাত্মা গান্ধীয়ে Who was the viceroy of British India during the non-cooperation movement? Non-cooperation movement or hamad amar British viceroy kun asile huddhorto ba Lord Chelmsford. Question number 137. Which of the following was one of the 11 demands of MK Gandhi before civil disobedient movement? কোনটো ডিমান্ড কৰিছিলে সিভিল ডিসঅবিডিয়েন্ট মুভমেন্টত ইয়া শুদ্ধটো হ'ব both A and B আমি পঢ়িলা reduce expenditure on military and civil administration by 50% change arms act allowing popular control of issues of firearms license ঠিক আছে এই দুটা ডিমান্ড তেওঁ সিভিল ডিসঅবিডিয়েন্ট মুভমেন্টত কৰিছিলে Question number 138. Which of the following statement is not true about the doctrine of lapse? Doctrine of lapse kuntu huddha nohoy hudise. It was started by the Lord Dalhousie huddha. It was in operation between 1848 to 1856 huddha. Ya bhul uttor to hoise etu. Je Nagpur was the first state annexed under this rule. So etu hobo amar huddha uttor. Juntu doctrine of lapse ullekh kora nasile. Question number 139. What was the policy of doctrine of lapse? Doctrine of lapse a policy asalte ki bujay? Mo bhulgita nako direct huddhotwe koisu states were not allowed to adopt son as a heir. Question number 140. Who was Swami Vivekananda's guru? Swami Vivekananda's guru naam to hokole jane Ramakrishna Paramhansa. Ramakrishna mission established ketia hoisile 1897. Question number 142. The headquarters of Ramakrishna Mission is Ramakrishna Mission headquarter code asile. Ya huddhorto hobo option A Kolkata Belur Math. Question number 143. What was the question of Vivekananda asked to Sri Ramakrishna at their first meeting? So jetia Vivekananda Ramakrishna log paisle tetia কি question সুধিছিলে ঠিক আছে ইয়া শুদ্ধ উত্তৰটো হ'ব have you seen God তেওঁ তুমি ভগৱান দেখিছানে এই বুলি সুধিছিলে যেতিয়া বিবেকানন্দই ৰামকৃষ্ণ পৰমহংসক প্ৰথমবাৰৰ কাৰণে লগ পাইছিলে Question number 144. Who was the viceroy at the time of Quit India movement? Quit India movement সময়ত আমাৰ viceroy কোন আছিল অপচন ডি লৰ্ড লিংথগ্ৰো Question number 145. Who among the following given the famous slogan "Tum mujhe खून दो मैं तुम्हें आजादी दूंगा"? तुम्ही मुक तेज दिया মই তোমাক স্বাধীনতা দিম. You give me blood, I will give you the freedom. সকলো ভাষাতে মই এতে লিখি দিছো আৰু এই কথাটো কোনে কৈছিলে এটো বহুত এটা ফেমাস ডায়লগ হয়নে সো এটো কৈছিলে সুভাষ চন্দ্ৰ বসুৱে 146. Which of the following freedom fighter was not part of Quit India movement? Quit India movement তলৰ কোনজন নেতাই ফাইট কৰা নাছিলে MK গান্ধী সুখদেৱ ভগত সিং ৰামমোহন ৰয় এও ভাগ লোৱা নাছিলে বাকি ভগত সিংে ভাগ লৈছিলে সুখদেৱেও ভাগ লৈছিলে আৰু মহাত্মা গান্ধীও ভাগ লৈছিলে Quit India movement Question number 147 Original name of Maniram Devan was Maniram Devanor original নামটো কি হয় প্ৰকৃত নাম মনিৰাম দত্ত বৰা মনিৰাম বৰা মনিৰাম দত্ত বৰা মনিৰাম ফুকনিয়া শুদ্ধ উত্তৰ মনিৰাম দত্ত বৰা তেওঁ দেৱান কিয় দেৱান তেওঁ কোৱা হয় কাৰণ তেওঁ জানে যে আমাৰ তেওঁ কি আছিল আহোম ৰজাৰ তেওঁ দিৱান আছিল আৰু তাৰো আহোম ৰজাসকলৰ ফাইনেন্স মিনিষ্টাৰ হৈ কাম কৰিছিল আৰু টি এষ্টাবলিশ কৰিছিল প্ৰথম টি গাৰ্ডেন অসমত এষ্টাবলিশ কৰিছিল সেই কাৰণে তেওঁ দিৱান বোলা হৈছিল Question number 148 মনিৰাম দেৱান ডাইড ইন মনিৰাম দেৱানৰ মৃত্যু কেতিয়া হয় ইয়া শুদ্ধ উত্তৰটো কি হ'ব মোক আপোনালোকে কমেন্ট সেকশনত কক বিকজ মনিৰাম দেৱানৰ মৃত্যুটো সকলোৱে জনা আছে 26 ফেব্ৰুৱাৰী 1958 26 ফেব্ৰুৱাৰী 1957 26 ফেব্ৰুৱাৰী 1856 sorry Question number 149 in which Kushal Kaur was hanged Kushal Kaur কেতিয়া ফাঁসি দিয়া হৈছিল শুদ্ধ উত্তৰটো হ'ব 1942 আৰু কিয় ফাঁসি দিয়া হৈছিল বাৰু
কৌশল কোঁৱৰক 1942 একচুৱেলি কিছুমান কিতাপত 1942 আৰু 1943 দুটাই থাকে আৰু শুদ্ধ উত্তৰটো ইয়াৰ 1942 হ'ব এইটো মই ক্ৰছ চেক কৰিছো ক্ৰছ চেক কৰি আপোনালোকক এইটো উত্তৰটো দিছো Who was the president of Swaraj Party during the freedom movement? Freedom movementor সময়ত স্বাধীনতা সংগ্ৰামৰ সময়ত স্বৰাজ পাৰ্টি প্ৰেসিডেন্ট কোন আছিল ইয়া শুদ্ধ উত্তৰটো তৰুণ ৰাম ফুকন So ইমানখিনি আমি ডিসকাস কৰিলো 150 টা কোৱেশ্চন আমাৰ পাৰ্ট 5 ৰ আৰু যদি কোনোবাই পাৰ্ট 3 আৰু পাৰ্ট 4 চোৱা নাই আমাৰ 500 MCQ সেটা অতি সোনকালে চাই লওক আৰু আমাৰ কোৰ্সটো আপোনালোকে এনৰোল কৰিব পাৰে এনৰোল কৰাৰ পাছত আমি আপোনালোকক PDF সমূহ প্ৰভাইড কৰো PDF সমূহ প্ৰভাইড পাবলৈ হলে আপোনালোকে প্ৰথমতে কোৰ্সত এনৰোল কৰিব লাগিব এনৰোল কৰাৰ কাৰণে এটা মিনিমাম ফি পে কৰি আমাৰ সোশ্যাল ষ্টাডিজৰ যিমানখিনি সিলেবাস আছে সেই সিলেবাসখিনি আমি কভাৰ কৰিম প্লাস আমাৰ 500 MCQ সিৰিজৰ PDF সমূহ প্ৰভাইড কৰি আৰু অলৰেডি আমাৰ টেষ্ট সিৰিজ 4টা হৈ গৈছে এই 4টা টেষ্ট সিৰিজ আপোনালোকক প্ৰভাইড কৰিম তাৰোপৰি আমাৰ এক্সাম কিকাৰছৰ ফালৰ পৰা আৰু কোৰ্স আছে যে UGC নেট এণ্ড স্লেটৰ কোৰ্স আছে প্লাস ইকনমিক্স আৰু জেনাৰেল পেপাৰ ওয়ানৰ কাৰণে কোৰ্স আছে অনলাইন আৰু অফলাইনও अवेलेबल আছে গুৱাহাটী জ্যোতিনিয়ালি এডুকেশন পলিটিক্যাল সায়েন্স ফিলসফি এন্থ্ৰোপোলজি এণ্ড আসামিজ আৰু কোনোবাই যদি ইউজিচি নেটৰ প্ৰিপাৰেচন কৰিব বিচাৰে তেতিয়াহলে আমাৰ এই কোৰ্সটোত এনৰোল কৰিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং